Assamese মাধ্যমত ব্যাপক হয়ে চৰ্চিত প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক নিতুমণি শইকীয়া আৰু তেখেতৰ পত্নী স্মৃতি ৰেখা ভূঞাৰ ডিভৰ্চৰ পিছতে এইবাৰ পুনৰ Assamese মাধ্যমত তেখেতৰ পত্নী এটি পোষ্ট শ্বেয়াৰ কৰিছে যিটো পোষ্টৰ জৰিয়তে আপোনালোকে কিছু কথা জানিব পাৰিব আৰু দুৰে মাজত ডিভৰ্চৰ পিছতে আচলতে তেখেতৰ পত্নী স্মৃতি ৰেখা ভূঞাই পুনৰ বিবাহপাকত আবদ্ধ হ'ব নেকি আজি এই ভিডিঅটো জনাম গতিকে আশা কৰোঁ ভিডিঅটো শেষলৈকে চাব ডিভৰ্চৰ পিছতে নিতুমণি শইকীয়াৰ পত্নী স্মৃতি ৰেখা ভূঞাই এটি Assamese মাধ্যমত পোষ্ট শ্বেয়াৰ কৰিছে য'ত তেখেতে লিখিছে কথাবোৰ এনেকুৱা নাছিল কথাবোৰ এনেকুৱা হোৱাৰ কথাও নাছিল নিজে গঢ়া বাটটো এৰাবা থোৱাৰ কথা নাছিল আজিৰ বাটটো লক্ষ্য আৰু কাম্য নাছিল বাধক্যৰ ৰোধ ল'ব পৰাকৈ শেষ উশাহটিৰ স্পৰ্শ লগাকৈ কোনোবাই কাৰোবাক স্মশানত শেষ বিদায় জনাব পৰাকৈ কহিছিলোঁ বাট ধৰিছিলোঁ হাত প্ৰপ'জ কৰা নহ'ল ইয়েছ কোৱাও নহ'ল লাভ ইউ মিছ ইউ বুলিও কোনোদিনে কোৱা নহ'ল কোনোদিনে লিখা নাই ইউ আৰ মাই ৱৰ্ল্ড শব্দৰ প্ৰয়োজন আছিল জানো শ্মশানলৈ অকলে চাব নোৱাৰি শেষ পানী টোপা মুখত নিজে ল'ব নোৱাৰি গাই দিয়া বাটেৰে খোজ দিলে ৰাঙলী হয় ভৰি পিছে মৰমৰ শ্মশানৰ ৰখীয়া হোৱাতকৈ জীৱনৰ ৰিস্ক লোৱা ভাল গঢ়া যে হয় এখন ঘৰ ইয়াতে মই শেষ উশাহ এৰিম ভবা যে হয় পৃথিৱীৰ কাৰোৰে সময় নহ'লেও শেষত থাকিব এখন মুখ বিশ্বাস কৰা হয় আপুনি তেওঁ ফাৰ্ষ্ট প্ৰিয়ৰিটি এই জীয়া হেঁপাবোৰ চিতাত তুলি নিজে মুখাগ্নি কৰা সহজ নাছিল নিজে গঢ়া বাটটো এৰাবা থোৱাৰ কথাও নাছিল আজিৰ বাটটো লক্ষ্য আৰু কাম্য নাছিল শুভেচ্ছাৰে আৰু এনেদৰে এটি পোষ্ট শ্বেয়াৰ কৰিছে পতিন দেৱৰ মুখ্য সম্পাদক নিতুমণি শইকীয়াৰ পত্নী স্মৃতি ৰেখা ভূঞাই নিতুমণি শইকীয়াৰ পত্নী স্মৃতি ৰেখা ভূঞা পুনৰ বিবাহপাকত আবদ্ধ হ'ব নেকি এই বিষয়ত আমাৰ হাতত একেবাৰে উত্তৰ নাই আৰু তেওঁ এই বিষয়ত একো মুখ খোলাও নাই অৱশ্যে এটি অনুমান কৰিব পাৰি যে তেওঁৰ এগৰাকী যিহেতু জীয়ৰী আছে গতিকে হয়তো তেনে বিয়াবৰ কথা তেওঁ চিন্তা নকৰে